Gyanvapi Masjidot Hobo Puja Arsana. Ek oitihasik rai Varanasi Jila Adalotor. Gyanvapi Masjidot Vyas Tekhanat Puja Arsanar Onumoti Dise Adalote. Oitihasik rai boli kua hoise. Hata dinor bhitorote সেই বিশেষ ঠাইত বা সেই বিশেষ তেখানাত পূজা অর্চনা কৰিব পাৰিব হিন্দু পক্ষই সারি গৰাকী হিন্দু মহিলা আবেদনকাৰীয়ে আদালতৰ দ্বাৰস্থ হৈছিলে এই বিষয়ক লৈ বিবাদিত সেই অংশত জ্ঞানপাপী মসজিদৰ সেই বিবাদিত অংশত এতিয়াৰে পৰা পূজা অর্চনা হ'ব এক প্ৰকাৰ এক গুতে গুছৰটোত হিন্দু পক্ষৰ এক বৃহৎ জয় Gyanvapi Masjidor basementor sarita onkhor eta onkho etiao ajiu Vyas poriyalor hatote ase 1993 sonothe ta tetiar sarkaror homoyswat he onkhotut bahe Vyas tehkhanat puja patolor bondho kora hoisil Somnath Vyasor poribare 1993 sonor loike he bibadito onkhotute puja pat kori ahisil এই ব্যাস তেখানাতে পূজা পাতলৰ অনুমতি বিচাৰি আবেদন কৰিছিল বৰানসী আদালতত হিন্দু পক্ষই হিন্দু পক্ষৰ অধিবক্তা বিষ্ণু জৈন তেওঁ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে এই গুতে গুছৰটোত আদালতৰ আজিৰ ৰায়দান এক টার্নিং পইণ্ট লগতে তেওঁ কৈছে যেতিয়া 7টা দিনৰ ভিতৰতে ইয়াত পূজা অর্চনাৰ অনুমতি তেওঁলোকে লাভ কৰিছে কাখী বিশ্বনাথ মন্দিৰ ন্যাসৰ ফালৰ পৰা এই গুটে প্ৰক্ৰিয়া স্বাচিতা কৰা হ'ব বা কেনেকৈ পূজা অর্চনা আৰম্ভ কৰিব সেই দেখটো ন্যাসে সিদ্ধান্ত হে সম্পৰ্কে ল'ব আজ জ্ঞানব্যাপী পৰিসৰ মে স্থিত ব্যাস তেখানে মে जो हमने पूजा की मांग की थी हमारी प्रार्थना पत्र को माननीय न्यायालय ने अलाउ कर दिया है निषिद्ध पुजारी से पूजा राग भोग तहखाने में स्थित मूर्तियों का कराएं और इस उद्देश्य से 7 दिन के भीतर लोहे की बाड़ आदि में उचित प्रबंध करें যিহেতু ইতিমধ্যে কৈছোঁ যে 1993 চনৰ পৰা ব্যাস তেখানাত তাত বন্ধ হৈ আছিল পূজা অর্চনা বিষ্ণু জৈনে তেওঁ উল্লেখ কৰিছে যে এই বন্ধ কৰাৰ প্ৰক্ৰিয়াটো কোনো ধৰণৰ আইনী কাগজপত্ৰ নোহোৱাকৈ 1993 চনত তেতিয়াৰ চৰকাৰৰ দিনত এই গোটেই তাত পূজা অর্চনা ব্যাস তেখানাত বন্ধ কৰি দিয়া হৈছিল হিন্দু পক্ষৰ হৈ উকালতি কৰা আন এগৰাকী অধিবক্তা মদন মোহন তেওঁ দাঙি ধৰিছে আন এক গুৰুত্বপূৰ্ণ তথ্য যে তাত কিহৰ বাবে পূজা অর্চনা বন্ধ কৰা হৈছিল তাৰ কোনো ভিত্তিয়ে দিয়া হোৱা নাছিল ইয়াৰ বিপৰীতে আঞ্জুমান ইন্তেজামিয়া মসজিদ কমিটিয়ে স্পষ্টকৈ তেওঁলোকে ঘোষণা কৰিছে যে শীঘ্ৰে জিলা আদালতৰ এই ৰায়দানৰ বিপক্ষে তেওঁলোকে দ্বাৰস্থ হ'ব আলাহাবাদ উচ্চ ন্যায়ালয়ৰ এই যে বেছমেণ্ট জ্ঞানবাপী মসজিদৰ এই যে বেছমেণ্টৰ কথা কোৱা হৈছে আৰু বেছমেণ্টৰ এটা অংশ ব্যাস দেখানা যি সোমনাথ ব্যাসৰ পৰিয়ালৰ হাততে আছিলে এই অংশখিনি আৰ্কিঅলজিকেল সাৰ্ভে অফ ইণ্ডিয়াৰ যিহেতু জ্ঞানবাপী পৰিসৰত তাত তেওঁলোকৰ সাৰ্ভে চলিছিল সেইখিনি সময়ছোৱাতে এই বেছমেণ্টৰ গোটেইখিনি চাফ চিকুণতা গোটেই প্ৰক্ৰিয়া কৰা হৈছিল ইয়াৰ বিপৰীতে আন এটা খবৰ হৈছে যে হিন্দু পক্ষ ইতিমধ্যে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে বিশেষকৈ ৱজুখানা জ্ঞানবাপী মছজিদৰ ৱজুখানা অংশখিনিৰ তাৰে ডি চিলিং বা সেই প্ৰক্ৰিয়াটো মুকলি কৰাৰ এটা দাবী লৈ ৱজুখানা অংশখিনিও খুব বিতৰ্কিত কিয়নো তাতেই হিন্দু পক্ষ দাবী কৰি আহিছে যে তাত আছে শিৱলিংগ 2022 চনত এই ৱজুখানা অংশখিনি চিল কৰা হৈছিলে সৰ্বোচ্চ ন্যায়ালয়ৰ এটা ৰায়ৰ পিছতে ইয়াৰ লগতে হিন্দু পক্ষই আদালতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ এইবাবেও হৈছে আৰু এই আবেদন কৰিছে যে আৰ্কিঅলজিকেল সাৰ্ভে অফ ইণ্ডিয়াক আদালতে যাতে অনুমতি দিয়ে সেই বিতৰ্কিত ৱজুখানা অংশখিনিটো যাতে এটা বিস্তৃত সাৰ্ভে এ এছ আই কৰে আৰু তাত যি ধৰণৰ বিতৰ্ক তাত চলি আহিছে এ এছ আইৰ সাৰ্ভেৰ অধীনত তাত কিছু কথা পোহৰলৈ আহে যি নহওক আজিৰ দিনটোত এটা গুৰুত্বপূৰ্ণ ঐতিহাসিক ৰায়দান জ্ঞানবাপী মছজিদৰ এই বিতৰ্কিত গোটেই গোচৰ সম্পৰ্ক য'ত হিন্দু পক্ষৰ বাবে এটা বৃহৎ জয় এই গোটেই গোচৰত য'ত মছজিদ চৌহদত সেই বিশেষ ব্যাস তেখানাত পূজা পাতলৰ অনুমতি আদালতে প্ৰদান কৰিছে লগতে আদালতে নিৰ্দেশনাও দিছে যে তাত থকা বেৰিকেড আদি 7 দিনৰ ভিতৰতে আঁতৰাব লাগে আৰু কাশী বিশ্বনাথৰ মন্দিৰৰ ফালৰ পৰাই তাত পূজা অৰ্চনা কৰা যাতে হয়
ইয়ার পূর্বে আমার দর্শকর যদি আপনার মনত আছে এই জ্ঞানবাপি মসজিদ প্রাঙ্গণতে কিছু হিন্দু দেব দেবতার মূর্তির অবশেষ তাত উদ্ধার করা হয়েছিল বলে দাবি করা হয়েছে একটা রিপোর্টত। লগতে কোৱা হৈছে যে জ্ঞানবাপি মসজিদত আজিৰ যি মসজিদ আছে সেই পুৰণি তাত থকা যি মন্দিৰ এটাৰ অৱশিষ্ট কিছু অংশ সেই অৱশিষ্ট অংশখিনিও এই মসজিদ নিৰ্মাণত সেইখিনি অংশও ব্যৱহাৰ কৰা হৈছিল ইয়াৰ দাবী ৰিপৰ্টত কৰা হৈছে। কাশী বিশ্বনাথ মন্দিৰৰ একেবাৰে কাষত এই জ্ঞানবাপি মসজিদৰ অৱস্থিতি আৰু এই মসজিদক লৈ আজি বাৰাণসী আদালতৰ এই যি ৰায়দান অত্যন্ত তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে, এক ঐতিহাসিক ৰায়দান বুলি কোৱা হৈছে।